Hello friends, welcome to Tiles Study on Geography Crash Course. এই ভিডিওটোত আমি জিওগ্রাফিৰ কিছুমান ইম্পৰ্টেণ্ট পইণ্টছ, ইণ্ডিয়াৰ জিঅ'গ্ৰাফিকেল ছেটিং, লোকেশ্যন, ইণ্ডিয়ান নেইবৰিং কাণ্ট্ৰিজ এইবোৰ আলোচনা কৰিম। উই আৰ নট গোয়িং টু মাছ ডিটেইল, উই উইল জাষ্ট কভাৰ ইম্পৰ্টেণ্ট কি পইণ্টছ হুইচ আৰ ইম্পৰ্টেণ্ট ফৰ দ্য এক্সাম পইণ্ট অফ ভিউ। চ' তো ভারতবর্ষর টোটাল মাটিকালি হল 32,87,263 স্কোয়ার কিলোমিটার। আর আমি এটু যদি পার্সেন্টেজত উলিয়াও তেনেহলে এটু হব পৃথিবীর 2.4%। আর ভারতবর্ষর পৃথিবীর 16% পপুলেশন আছে। আর ভারতবর্ষর লগত সাতটা কান্ট্রিয়ে ল্যান্ড বাউন্ডারি শেয়ার করেছে। ইয়ারে আমার পাকিস্তান, আফগানিস্তান আৰু আছে আপোনাৰ এইফালৰ পৰা আৰম্ভ কৰি এইফালে এইফালে পৰা আৰম্ভ কৰি চাইনা, তাৰপিছত আছে নেপাল, ভূটান, বাংলাদেশ আৰু আমাৰ দুটা নেইবাৰিং আইলেণ্ড কাণ্ট্ৰি আছে, সেইটো হৈছে শ্ৰীলংকা আৰু মালদ্বীপছ। সেইটো হৈছে এইফালে মালদ্বীপছ আছে। তো ইণ্ডিয়াৰ লগত হায়েষ্ট বাউণ্ডেৰী শ্বেয়াৰ কৰিছে বাংলাদেশে, সেইটো হৈছে আপোনাৰ 4,096 কিলোমিটার। এটা হয়েছে বাংলাদেশ, এটাও 4,096 কিলোমিটার। কেতিয়াবা এক্সামত আপোনার ক্রম হিসাবত দিব পারে, এনেও তো আমার সকলোৱে জানে যে বাংলাদেশে আটাইতকৈ বেছি বাউন্ডারি শেয়ার করেছে। যদি ক্রম হিসাবত সজাব দিয়ে, আজিকালি এক্সামবিলাক ক্রিটিক্যাল হয়েছে, যদি ক্রম হিসাবত সজাব দিয়ে তেনেহলে আমি জানিব লাগিব কোনটো দেশে বেছি বাউন্ডারি শেয়ার করেছে, কোনটো কিমান করেছে। তো হায়েস্ট বাউন্ডারি শেয়ার করেছে আমার বাংলাদেশে, তারপিছত আছে চাইনা। চাইনায় শেয়ার করেছে 3,917, চাইনা হিউজ বাউন্ডারি শেয়ার করেছে 3,917 কিলোমিটার। তারপিছত আছে আমার পাকিস্তান, পাকিস্তানে শেয়ার করেছে 3,310 কিলোমিটার, 3,310 কিলোমিটার। তারপিছত আছে আমার নেপাল, নেপালে শেয়ার করেছে 1,752 কিলোমিটার, নেপাল 1,752 কিলোমিটার। তারপিছত আছে আমার ভুটান, ভুটানে 1,458 কিলোমিটার ক্লিয়ার করেছে, ভুটান 1,458 কিলোমিটার। তারপিছত আটাইতকৈ কম বাউন্ডারি শেয়ার করেছে হচ্ছে আমার আফগানিস্তান, আফগানিস্তানে 80 কিলোমিটার বাউন্ডারি শেয়ার করেছে। তো তারপিছত শ্রীলঙ্কা সেপারেটেড ফ্রম ইন্ডিয়া বাই পাক স্টেট, এটা হচ্ছে আমার পাক স্টেট। শ্রীলঙ্কা সেপারেটেড ফ্রম ইন্ডিয়া বাই পাক স্টেট, এটা হচ্ছে আমার পাক স্টেট। তাৰপিছত ইণ্ডিয়াৰ লোকেশ্যনটো হৈছে কি, আমাৰ ইণ্ডিয়া যদি আমি পৃথিৱীৰ চাওঁ তেনেহ'লে আমাৰ ইণ্ডিয়া নৰ্দাৰ্ণ হেমিস্ফিয়াৰত আছে। একচুৱেলি নৰ্থ ইষ্টাৰ্ণ হেমিস্ফিয়াৰ, এইটো হৈছে ভাৰতবৰ্ষ, এইটো হৈছে ভাৰতবৰ্ষ আমাৰ, এইটো ভাৰতবৰ্ষ, এইটো হৈছে আমাৰ, এইটো হৈছে আমাৰ ইকুৱেটৰ, এইটো ইকুৱেটৰ, এইটো হৈছে নৰ্থ প'ল, নৰ্দাৰ্ণ হেমিস্ফিয়াৰ, এইটো হৈছে ছাউদাৰ্ণ হেমিস্ফিয়াৰ। তাৰপিছত আমি হেৰি কৰোঁ, এইটো হৈছে আমাৰ লংগিটিউড, এইটো লংগিটিউড, এইটো হৈছে আমাৰ লেটিটিউড। যদি আমি চাওঁ তেনেহ'লে আমি গম পাম যে এইটো নৰ্থ ইষ্ট হেমিস্ফিয়াৰত অৱস্থিত। আৰু থিয়কৈ যিবিলাক লাইন আছে এইবিলাকক কোৱা হয় লংগিটিউড, আৰু পথালিকৈ যিবিলাক আছে, হৰিজণ্টেল যিবিলাক আছে, এইবিলাক হৈছে আমাৰ লেটিটিউডছ, মনত ৰাখিব। নেক্সট লেচনত আমি ডিটেইলছ আলোচনা কৰিম, এই জাষ্ট আপোনালোকক জাষ্ট এটা আভাস দিলোঁ। আৰু ট্ৰপিক অফ কেঞ্চাৰ, কৰ্কট সংক্ৰান্তি আমাৰ ভাৰতৰ মাজেৰে পাৰ হৈ গৈছে, এইটো ট্ৰপিক অফ কেঞ্চাৰ, ট্ৰপিক অফ কেঞ্চাৰ এইটো ভাৰতবৰ্ষৰ মাজেৰে পাৰ হৈ গৈছে। আৰু ট্ৰপিক অফ কেঞ্চাৰটো হৈছে আমাৰ 23.3°, 30 মিনিট নৰ্থ। আৰু আমাৰ ইকুৱেটৰটো হৈছে আমাৰ 0°, মনত ৰাখিব। আৰু ফ্ৰম চাউথ টু নৰ্থ ইণ্ডিয়া এক্সটেণ্ড বিটুইন 8°4 মিনিট এণ্ড 37°6 মিনিট লেটিটিউডছ।
গতিকে আমাৰ এইটো হৈছে আমাৰ কিমান লেটিটিউডছত আছে যে 8 ডিগ্ৰী 4 মিনিট আৰু 37 ডিগ্ৰী 6 মিনিট লেটিটিউডছৰ মাজত আছে। আৰু যদি আমি লংগিটিউডৰ হিচাপ কৰোঁ, এইটো হৈছে আমাৰ লংগিটিউড, লংগিটিউডিনেল এক্সটেণ্টটো হ'ল 68 ডিগ্ৰী 7 মিনিট ইষ্ট এণ্ড 97 ডিগ্ৰী 25 মিনিট ইষ্ট লংগিটিউড। গতিকে মনত ৰাখিব। চ' তাৰপিছত চোৱা হওক যে ইণ্ডিয়া ইজ দ্য 7th লাৰ্জেষ্ট কাণ্ট্ৰি ইন দ্য ৱৰ্ল্ড। ভাৰতবৰ্ষৰ পৃথিৱীৰ ভিতৰত স্থান হ'ল সপ্তম। আৰু আটাইতকৈ ডাঙৰ কাণ্ট্ৰিটো জানেনে? আটাইতকৈ ডাঙৰ কাণ্ট্ৰিটো হ'ল আমাৰ ৰাছিয়া, তাৰপিছত হ'ল কানাডা, তাৰপিছত চাইনা, তাৰপিছত USA, ব্ৰাজিল, অষ্ট্ৰেলিয়া, তাৰপিছত আছে ইণ্ডিয়া। ইণ্ডিয়াৰ স্থান হৈছে সপ্তম। এণ্ড ইণ্ডিয়া হেজ এ লেণ্ড বাউণ্ডেৰী এবাউট, ভাৰতবৰ্ষৰ লেণ্ড টোটেল লেণ্ড বাউণ্ডেৰী আছে 15,200 কিলোমিটাৰ। 15,200 কিলোমিটাৰ আমি অলপ আগত ক'লোঁ যে, আৰু বাংলাদেশে আটাইতকৈ বেছি বাউণ্ডাৰী ভাৰতৰ লগত শ্বেয়াৰ কৰিছে। আৰু যদি আমি ভাৰতবৰ্ষৰ টোটেল কষ্ট লাইন যদি আমি হিচাপ কৰোঁ আন্দামান নিকোবাৰ আৰু লাক্ষাদ্বীপ এইবিলাক লৈ, তেনেহ'লে আমাৰ কিমান হয় কষ্ট লাইন টোটেল হয় 7,516 কিলোমিটাৰ। এইটো মনত ৰাখিব। ইণ্ডিয়া বাউণ্ডেড বাই ইয়ং ফল্ড মাউণ্টেইনছ ইন দ্য নৰ্থ ৱেষ্ট এণ্ড নৰ্থ এণ্ড নৰ্থ ইষ্ট। ভাৰতবৰ্ষৰ নৰ্থ ইষ্টৰ ফালে বা নৰ্থ ৱেষ্টৰ ফালে কি আছে? আমাৰ আমাৰ হিমালয়া মাউণ্টেইন আছে। হিমালয়াক আমাৰ ফল্ড মাউণ্টেইন বা ইয়ং ফল্ড মাউণ্টেইন বুলি কোৱা হয়। চ' তাৰপিছত আছে নৰ্থ টু চাউথ এক্সটেণ্ড ফ্ৰম কাশ্মীৰ টু কন্যাকুমাৰী ইজ এবাউট 3,200 কিলোমিটাৰ। কাশ্মীৰৰ পৰা কন্যাকুমাৰীলৈকে আছে আমাৰ, কাশ্মীৰৰ পৰা কন্যাকুমাৰীলৈ আমাৰ ডিষ্টেঞ্চ আছে কিমান যে 3,200 কিলোমিটাৰ। 3,200 কিলোমিটাৰ কাশ্মীৰৰ পৰা কন্যাকুমাৰীলৈ। তাৰপিছত আমাৰ গুজৰাটৰ পৰা অৰুণাচল প্ৰদেশলৈকে আমাৰ ইষ্ট ৱেষ্ট এক্সটেণ্ড হৈছে আমাৰ 2,900 কিলোমিটাৰ। এইটো মনত ৰাখিব। আৰু আমাৰ গুজৰাটৰ কাচ্চৰ পৰা অৰুণাচলৰ মাজত টাইম ব্যৱধান হৈছে 2 ঘণ্টা। আমাৰ নৰ্থ ইষ্টত আমি আগতে বেলি দেখা পাওঁ আমাৰ 2 ঘণ্টা টাইম এডভান্স, আৰু গুজৰাটত 2 ঘণ্টাৰ পিছত 2 ঘণ্টা টাইম ডিফাৰেঞ্চ আছে। তাৰপিছত আছে যে গুজৰাট টু অৰুণাচল প্ৰদেশ দিয়াৰ ইজ এ টাইম লেগ অফ 10-2 আৱাৰ্ছ। টাইম ডিফাৰেঞ্চ আছে আমাৰ 2 ঘণ্টা। হেন্স দ্য টাইম এলং দ্য ষ্টেণ্ডাৰ্ড অফ ইণ্ডিয়ান মেৰিডিয়াম, ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড মেৰিডিয়াম হৈছে 82 ডিগ্ৰী 30 মিনিট ইষ্ট, আৰু এইটো পাছ হৈ গৈছে উত্তৰ প্ৰদেশৰ মিৰ্জাপুৰৰ ওপৰেদি। আৰু এইটোক এই লাইনটো আছে, এইটো হৈছে ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড টাইম এইটো, আৰু এইটো উত্তৰ প্ৰদেশৰ মিৰ্জাপুৰৰ মাজেৰে পাৰ হৈ গৈছে। মনত ৰাখিব, এইটো উত্তৰ প্ৰদেশৰ মিৰ্জাপুৰৰ মাজেৰে পাৰ হৈ গৈছে, আৰু এইটোক ইণ্ডিয়াৰ ষ্টেণ্ডাৰ্ড টাইম হিচাপে ধৰা হয়। আৰু ৰাজস্থান ইজ দ্য লাৰ্জেষ্ট ষ্টেট, ভাৰতবৰ্ষৰ আটাইতকৈ ডাঙৰ ৰাজ্যখন হ'ল ৰাজস্থান, আৰু আটাইতকৈ সৰু ৰাজ্যখন হ'ল গোৱা। তাৰপিছত চিন্স দ্য অপেনিং অফ সুয়েজ কানাল ইন 1869, ইণ্ডিয়াৰ ডিষ্টেঞ্চ ফ্ৰম ইউৰোপ হেজ বিন ৰিডিউচড বাই 7,000 কিলোমিটাৰ। দ্য চাউদাৰ্ণ মষ্ট পইণ্ট অফ ইণ্ডিয়া ইউনিয়ন ইজ ইন্দিৰা পইণ্ট। চাউদাৰ্ণ মষ্ট পইণ্টটো হ'ল আমাৰ ইন্দিৰা পইণ্ট। এণ্ড গড ছাবমাৰ্জড আণ্ডাৰ দ্য চি ৱাটাৰ ইন 2004 চুনামি। এই পইণ্টসমূহ পৰীক্ষাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট, আপোনালোকে যদি পাৰে নোট বনাব পাৰে। আৰু আমি এম চি কিউ আকাৰ লোৱা নাই যাতে আপোনালোকক ডাইৰেক্ট আপোনালোকে বস্তুখিনি পায় আৰু আপোনালোকৰ টাইমো যাতে ছেভ হয়। আৰু হুইচ লাইন ছেপাৰেট আন্দামানছ ফ্ৰম নিকোবাৰ, এইটো
বহুত পরীক্ষাত আহে, এসএসসি এসএসবি যিকোনো পরীক্ষাত আহে, যেটো হৈছে 10 ডিগ্রি কানেল। 10 ডিগ্রি চেনেলে আন্ডামান আর নিকোবর এটা সেপারেট করেছে। এটা ডানসান পাসেস লাইন লাইজ বিটুইন, যেটো ডানসান পাসেস লাইনটো আছে, এটা আছে আমার সাউথ আন্ডামান আর লিটিল আন্ডামানের মাজত। এন্ড 9 ডিগ্রি চেনেল সেপারেটস কারাবাতি ফ্রম মিনিকয় আইল্যান্ড। এন্ড 8 ডিগ্রি চেনেল সেপারেটস মিনিকয় আইল্যান্ড ফ্রম মালদ্বীপস। এটা মনত রাখব, এই পয়েন্টখানি বহুত ইম্পর্টেন্ট, মনত রাখব। তারপিছত আছে 1 ডিগ্রি লেটিটিউড গিভস সেপারেশন অফ 111 কিলোমিটার। 1 ডিগ্রি, 1 ডিগ্রি লেটিটিউডত কিমান, এইবিলাক হৈছে লেটিটিউডস আৰু এইবিলাক হৈছে লংগিটিউড। 1 ডিগ্রি লেটিটিউডত কিমান আমার হেৰি আছে, 111 কিলোমিটার, 111 কিলোমিটার। এণ্ড 1 ডিগ্রি লংগিটিউড ইজ ইকুয়েল টু, আৰু 1 ডিগ্রি লংগিটিউড আমাৰ কিমান, 1 ডিগ্রি লংগিটিউডত আমাৰ 4 মিনিট। তো দ্য ক্লোজেস্ট ক্যাপিটাল টু দ্য ট্রপিক অফ ক্যান্সার ইজ, এটা হচ্ছে রাঁচি। দ্য ফার্স্ট পার্সন টু ইউজ দ্য ওয়ার্ড জিওগ্রাফি ওয়াজ, ইট ইজ প্রথম মানুষজন যিজনে জিওগ্রাফি ওয়ার্ডটি ইউজ করেছিল, এটা হচ্ছে ইরাস্টোস্থেনস। ইরাস্টোস্থেনস, সো এটা মনত রাখব, এক্সামত সোধে। তারপিছত ট্রপিক অফ ক্যান্সার পাসেস থ্রু 8 ইন্ডিয়ান স্টেটস। ট্রপিক অফ ক্যান্সার, আগতে যেটো কলো যে এটা হচ্ছে আমার ট্রপিক অফ ক্যান্সার, এটা আমার টোটাল 8টা রাজ্যের মাজরে পার হয়ে গেছে। ট্রপিক অফ ক্যান্সার 8টা রাজ্যের মাজে পার হয়ে গেছে, সেকটা হলো আমার গুজরাট আছে, রাজস্থান, মধ্যপ্রদেশ, ছত্তিশগড়, ঝাড়খণ্ড, ওয়েস্ট বেঙ্গল, ত্রিপুরা, মিজোরাম, এইখানে আছে। এইখানে ইয়াত আছে আমার প্রথমতে আছে গুজরাট, তারপিছত রাজস্থান আছে, তারপিছত এটা মধ্যপ্রদেশ, তারপিছত ছত্তিশগড়, এনেকে টোটাল 8টা রাজ্যের মাজেরে পার হয়ে গেছে। এটো বিভিন্ন ধরনের এক্সামত সোধে, মানে স্টেটমেন্ট আকারত দিয়ে যে তলর কোনকিটা রাজ্য, কোনকিটা রাজ্যের মাজেরে ট্রপিক অফ ক্যান্সার পার হয়ে গেছে, গতিকে আপনাদেরকে মনত রাখিব। সো থ্যাংক ইউ ফ্রেন্ডস, থ্যাংকস ফর ওয়াচিং, হ্যাভ এ নাইস ডে।